মুসলমান লোকে সৎকার করিলে হিন্দুৰ মৃতদেহ। গোৱালপাৰা চহৰত আজি দেখা গল অনেক হিন্দু মুসলমানৰ ঐক্যৰ নিদৰ্শন। যি সময়ত অসমত সাম্প্ৰদায়িক বিভেদ সৃষ্টি কৰিবলৈ এটা চক্ৰই অহৰহ চেষ্টা অব্যাহত ৰাখিছে, সেই সময়তেই গোৱালপাৰা চহৰৰ বাকুৰপাৰাত এই দৃশ্য দেখিবলৈ পোৱা গল। জানিব পৰা মতে গোৱালপাৰা চহৰৰ বাকুৰপাৰাৰ তপতিন্দ্ৰ ৰায় উৰফে কালু নামৰ লোকজনে কিছুদিন ধৰি উচ্চ ৰক্তচাপত আক্ৰান্ত হৈ আছিল আৰু বৃহস্পতিবাৰে পুৱাৰ ভাগত মৃত্যু হয় তপতিন্দ্ৰ ৰায়ৰ। মৃত্যু হোৱা লোকজনৰ কোনো আত্মীয় স্বজন নথকাৰ বাবেই বাকুৰপাৰাৰ যুৱকসকলে হিন্দুৰ ৰীতি নীতি অনুসৰি চহৰৰ ভূতনাথ শ্মশানত শেষকৃত্য সম্পন্ন কৰে। বাকুৰপাৰাৰে ডাঙৰ হৈছোঁ। ডাঙৰ হোৱাৰ পিছত মাতো নাই আজি, সৰু হৈতে আমাৰ ঢুকাল। আজি আমাৰ ইয়াৰে লগৰ যিখিনি আছে ভাই বন্ধু, মানে সিহঁতে মানে দায়িত্বখিনি দিলোঁ, সিহঁতে শ্মশানত লৈ যাই আছে। তোৰ মাৰ কিবা দাবী আছে নেকি? মোৰ মাৰ দাবী নাই, মা নাই ইয়াতে, মই আছোঁ। নিউজ ডেস্ক রিপোর্ট, টাইমিট।